প্রায়োরিটি হিসাবে কিছুমান মানুহে মোক খুঁজিছিলে মই তেতিয়া কৈছিলো মোৰ প্ৰথম প্ৰায়োৰিটি হ'ল যে আমাৰ যিখিনি মানুহে আমাৰ নিজৰ ভিতৰত যিখিনি সন্মান যিখিনি ডিগনিটি পাব লাগে কনষ্টেবলৰ পৰা আদি কৰি ওপৰলৈকে এইখিনি ডিগনিটি আমি তেখেতসকলক দিবলৈ আমি দৃঢ় প্ৰতিজ্ঞ যে আমি সেইটো তেখেতসকলক দিম মই মনত এটা কথা ভাবিছোঁ এইটো আমি ইয়াত ইণ্টাৰনেলি হেডকোৱাৰ্টাৰত কথাও পাতিছিলোঁ যে প্ৰত্যেক অফিচত বিশেষভাৱে এছ পি অফিচত ডি আই জি অফিচত আৰু আমাৰ পুলিচ হেডকোৱাৰ্টাৰত আমি এনেকুৱা এটা ব্যৱস্থা কৰিব বিচাৰিছোঁ এইটো মই উইদিন নেক্সট 7-8-10 ডেজ কৰিম যে প্ৰত্যেক দিনা 11:30-11:30 পৰা 1-1.5 ডেৰটালৈকে 2 ঘণ্টা মিনিমাম 1 ছিনিয়ৰ অফিচাৰ ইজ এক্সক্লুচিভলি এভেইলেবল ফৰ পাব্লিক মানে আমি এনেকুৱা এটা কথা ভাবিছোঁ যে এই 2023-24ৰ যিটো ফাইনেন্সিয়েল ইয়াৰ সেইটোৰ ভিতৰত আমি গভৰ্ণমেণ্টৰ লগত আলোচনা কৰি য'ত য'ত আমাৰ পাৰ্মানেণ্ট ছেমি পাৰ্মানেণ্ট ডিপ্লয়মেণ্ট আছে তাত আমি তেওঁলোকক ছেফ বাথৰুম আৰু ছেফ টয়লেট সেইটো দিব বিচাৰিছোঁ আৰু য'ত য'ত তেওঁলোকৰ ডিপ্লয়মেণ্ট হয় তাত আমি এটা ব্যৱস্থা কৰিব বিচাৰিছোঁ যিটোকে তেওঁলোকে নিয়েৰেষ্ট এটা টয়লেট পায় যিটোকে এই সমস্যাৰ পৰা তেওঁলোকে নিদান পাব পাৰে মোষ্ট ইম্পৰ্টেণ্ট পেৰামিটাৰ যিটো আমাৰ চকুত পৰিছে সেইটো হ'ল ডিজিটাইজেশ্যন অফ ডেটা ইমাৰ্জেঞ্চি ৰেছপন্স ছিষ্টেম ভেহিকেল এটা ফ্লিট আমি ৰেডি কৰিব বিচাৰিছোঁ আৰু ইমাৰ্জেঞ্চি ৰেছপন্স টাইমটো আমি কাট ডাউন কৰিব বিচাৰিছোঁ মই ভাবোঁ যে এতিয়া আৰম্ভ কৰিলে সেই কমপ্লিট প্ৰজেক্টটো কনচালটেণ্টে আমাক কোৱা মতে প্ৰায় 1.5 বছৰ লাগিব আই এম নট থিংকিং ইন টাৰ্মছ অফ টেকিং পিউনিটিভ মেজাৰ্ছ ইন দ্য বিগিনিং বাট ইফ ইট ডজ নট ইম্প্ৰুভ দেন আই উইল নট হেজিটেট টু টেক পিউনিটিভ মেজাৰ্ছ এগেইনষ্ট দোজ পুলিচ অফিচাৰ্ছ হু ইনডালজ ইন ৱান্টন বেড বিহেভিয়াৰ উইথ পাব্লিক দেট ইজ মাই কমিটমেণ্ট টু পিপল অফ আসাম প্ৰায়ৰিটি হিচাপে কিছুমান মানুহে মোক খুজিছিলে মই তেতিয়া কৈছিলোঁ মোৰ প্ৰথম প্ৰায়ৰিটি হ'ল যে আমাৰ যিখিনি মানুহে আমাৰ নিজৰ ভিতৰত যিখিনি সন্মান যিখিনি ডিগনিটি পাব লাগে কনষ্টেবলৰ পৰা আদি কৰি ওপৰলৈকে এইখিনি ডিগনিটি আমি তেখেতসকলক দিবলৈ আমি দৃঢ় প্ৰতিজ্ঞ যে আমি সেইটো তেখেতসকলক দিম মই মনত এটা কথা ভাবিছোঁ এইটো আমি ইয়াত ইণ্টাৰনেলি হেডকোৱাৰ্টাৰত কথাও পাতিছিলোঁ যে প্ৰত্যেক অফিচত বিশেষভাৱে এছ পি অফিচত ডি আই জি অফিচত আৰু আমাৰ পুলিচ হেডকোৱাৰ্টাৰত আমি এনেকুৱা এটা ব্যৱস্থা কৰিব বিচাৰিছোঁ এইটো মই উইদিন নেক্সট 7-8-10 ডেজ কৰিম যে প্ৰত্যেক দিনা 11:30-11:30 পৰা 1-1.5 ডেৰটালৈকে 2 ঘণ্টা মিনিমাম 1 ছিনিয়ৰ অফিচাৰ ইজ এক্সক্লুচিভলি এভেইলেবল ফৰ পাব্লিক মানে আমি এনেকুৱা এটা কথা ভাবিছোঁ যে এই 2023-24ৰ যিটো ফাইনেন্সিয়েল ইয়াৰ সেইটোৰ ভিতৰত আমি গভৰ্ণমেণ্টৰ লগত আলোচনা কৰি য'ত য'ত আমাৰ পাৰ্মানেণ্ট ছেমি পাৰ্মানেণ্ট ডিপ্লয়মেণ্ট আছে